Hello everyone, welcome to Assamese Classroom and myself Ankur. So আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ দশমমান শ্ৰেণীৰ যিটো এনিমেলছ নামৰ পয়েম আছে বাই ৱাল্ট হুইটমেন তো সেই পয়েমটো আজি মই এটা তোমালোকক অসমীয়াত এক্সপ্লেনেশ্যন দিব ট্ৰাই কৰিম তো চাওঁ পয়েমটো দ্য পয়েট টেলছ আছ that he feels more at home with animals than humans whom he finds complicated and false তো কি কৈছে দ্য পয়েট টেলছ আছ that he feels more at home with animals than humans যে কবিয়ে সেই মানুহতকৈ জীৱ জন্তুবিলাককহে কোনো ক্ষেত্ৰত আপোন যেন লাগিছে হুম হি ফাইণ্ডছ কমপ্লিকেটেড এণ্ড ফল্ছ আৰু মানুহক তেওঁ কি পায় খুব জটিল আৰু মিছা বুলি ভাবে মানে আচলতে মানুহক বুজি পোৱাটো যে খুব সহজ নহয় আৰু তেওঁলোকৰ এটা লুক দেখায় আৰু ইণ্টাৰনেলি তেওঁলোক বেলেগ হয় সেইটো কথা তেওঁ ফল্ছ বুলি ক'ব গৈছে গতিকে মানুহবিলাক খুব কমপ্লিকেটেড আৰু ফল্ছ হয় আৰু তাৰ পৰিৱৰ্তে তেওঁ কি কৈছে যে কি মানুহতকৈ তেওঁ জীৱ জন্তুসকলকহে নিজৰ আপোন বুলি ভাবিছে তো সেইটো পয়েমটোত দিব আই থিংক আই কুড টাৰ্ণ আমি এবাৰ পয়েমটো পঢ়ি লওঁ I think I could turn and live with animals. They are so placid and self-contained. I stand and look at them long and long. They do not sweat and whine about their conditions. They do not lie awake in the dark and weep for their sins. They do not make me sick discussing their duty to God. Not one is dissatisfied. Not one is demented with the mania of owning things. Not one kneels to another, nor to his kind that lived 1,000 years ago. Not one is respectable or unhappy over the whole earth. So they show their relations to me and I accept them. They bring me tokens of myself, they evince them painfully in their position. I wonder where they get these tokens. Did they pass that way huge time ago and negligently drop them? By Walt Whitman. To some media. I think I could turn and live with animals. They are so placid and self-contained. যে কবিয়ে ভাবিছে যে কি মই দেখোন জীৱ জন্তুবিলাকৰ লগত থাকিব পাৰোঁ কিয়নো দে আৰ চ' প্লেচিড এণ্ড ছেল্ফ কণ্টেইণ্ড তেওঁলোক খুব শান্ত আৰু আত্মনিৰ্ভৰশীল বা আত্মকেন্দ্ৰিক তেওঁলোক মানে জীৱ জন্তুবোৰে অন্যান্য মানুহক বা অন্যান্য বস্তুবিলাকৰ ওপৰত কোনো হস্তক্ষেপ নকৰে আচলতে মানুহৰ যিটো ক্ৰুৱেলিটি মানুহে নিজক বচাবৰ কাৰণে বা নিজৰ কাৰণে সেই পৰিৱেশটো যিটো হিচাপত ধ্বংস কৰি নিছে সেই কথাটো ক'বলৈ গৈ মানুহৰ হিংসুকতাটো পৰ্ট্ৰে কৰিব গৈ কবিয়ে সেই এনিমেলছৰ এটা ভাল বৰ্ণনা দিছে যে এনিমেলছবিলাক খুব সিহঁতে ইন'চেঞ্চ হয় মানুহে সিহঁতক ডিষ্টাৰ্ব কৰে আৰু মানুহে হাবি জংঘল কটাৰ বাবে যে জীৱ জন্তুৱে হয়তো আক্ৰমণ কৰিবলৈ লৈছে কিন্তু আচলতে সেই প্ৰকৃতি আমাৰ যিটো বৰ্তমান এইলিং আৰ্থ যিটো আমাৰ পৃথিৱীখনৰ দুৰৱস্থা হৈছে যিটো বসবাসৰ কিছু ক্ষেত্ৰত অনুপযোগী হৈ পৰিছে সেইবাবে যে মানুহেই দায়ী সেইটো কথা ক'বলৈ গৈ সেই এনিমেলছৰ কথা কৈছে পয়েটজনে তো তেওঁ মানুহবিলাকক খুব কমপ্লিকেটেড আৰু ফল্ছ বুলি কৈছে আৰু মানুহে যে নিজৰ কাৰণে মানে একো কৰিবলৈ ভয় নকৰে সেইটো কথাটো বুজাব গৈছে যে মানুহবিলাক যে কিমান ক্ৰুৱেল আচলতে I stand and look at them long and long. মই ৰওঁ আৰু সিহঁতক মানে সেই যিবিলাক জীৱ জন্তু আছে সিহঁতক বহুত দেৰি চাই থাকে লাগি চাই থাকে বুলি যে অসমত কয় They do not sweat and whine about their conditions. যে তেওঁলোকে সিহঁতে জীৱ জন্তুবোৰে ইয়াতে চুইট মানে ঘাম হয় কিন্তু চুইট মানে হয়তো কষ্টৰ কথাও ক'ব পাৰে They do not sweat and whine about their condition. যে সিহঁতৰ পৰিস্থিতি যেনেকুৱাই নহওক কিয় সিহঁতে কোনো কাৰণতে সেই কষ্টখিনিৰ কথা নাভাবে বা আৰু হোৱাইন মানে কি হয় অভিযোগ কৰা বা ঘেনোৱা যিটো সিহঁতৰ কণ্ডিশ্যনটোক লৈ যিটো অভিযোগ কৰে মানুহে কিমান অভিযোগ কৰি থাকে যে কিয়নো কোনো এটা কামত তেওঁলোক ভাল নাপালে মানুহে কিমান অভিযোগ কৰে কিন্তু তাৰ পৰিৱৰ্তে যে সেই যিবিলাক জীৱ জন্তু থাকে সেই জীৱ জন্তুবিলাকে কোনো কাৰণতে অভিযোগ নকৰে They do not lie awake in the dark and weep for their sins. সিহঁতে কেতিয়াও আন্ধাৰত টোপনি নোযোৱাকৈ পৰি নাথাকে আৰু সিহঁতে কৰা যিবিলাক অপকৰ্ম বা পাপ সেইবিলাকৰ কাৰণে সিহঁতে কান্দি নাথাকে যে মানুহে কিছুমান ভুল কৰিলে বা অন্যান্য কিছুমান কাম কৰিলে বা কিছুমান অন্য কথাটো কিছুমান দুখ পোৱা কথাটো মানুহে কি হয় টোপনি নাহে কিন্তু বিচনাত পৰি থাকে সেই তেনেকুৱা ছিটুৱেশ্যন জীৱ জন্তুবিলাকৰ নহয় They do not make me sick discussing their duty to God.
যে সিহঁতৰ যিটো ভগৱানৰ প্ৰতি কৰ্তব্য থাকে সিহঁতৰ সেইটো কথা মই ডিছকাছ কৰি থাকোঁতে মোৰ কোনো আমনি নহয় আচলতে সিহঁতে ভগৱানৰ বাবে যিখিনি কৰিব লাগে সিহঁতে নীৰৱে কৰি যায়, সিহঁতে আনক কেতিয়াও আঘাত নকৰে। নট ওৱান ইজ ডিছছেটিছফাইড, নট ওৱান ইজ ডিমেণ্টেড উইথ দ্য মেনিয়া অফ অউনিং থিংছ। যে নট ওৱান ইজ ডিছছেটিছফাইড, মানুহবোৰে যে কিবা এটা নাপালে অসন্তুষ্ট হয়, কিবা এটা পাবই লাগে, আৰু সেই নোপোৱা বস্তুটো পাবৰ কাৰণে মানুহে অহোপুৰুষাৰ্থ কৰে বা মানুহে যিকোনো পৰ্যায়লৈকে যাব পাৰে। কিন্তু জীৱ জন্তুবিলাকৰ ক্ষেত্ৰত কি হয় যে সিহঁতি কেতিয়াও অসন্তুষ্ট নহয়। নট ওৱান ইজ ডিমেণ্ডেড উইথ দ্য মেনিয়া অফ অউনিং থিংছ, কোনো উন্মত্ত নহয় কি মেনিয়াত যে কিবা এটা বস্তু নিজৰ কৰাৰ যিটো হেঁপাহ সেই হেঁপাহটোত কেতিয়াও জীৱ জন্তুবিলাক উন্মত্ত নহয়। মানুহে যেনেকৈ উন্মত্ত হয় টকা পইচাৰ কাৰণে মানুহক মাৰিবলৈও ভয় নকৰা হৈছে আজি সময়ত, কিন্তু জীৱ জন্তুবিলাকৰ ক্ষেত্ৰত তেনেকুৱা নহয়। নট ওৱান নীলছ টু আনাডাৰ ন টু হিজ কাইণ্ড ডেট লিভ থাউজেণ্ডছ অফ ইয়াৰ্ছ এগো, যে সিহঁতে বহু বছৰৰ আগৰ পৰাই যিহেতু বসবাস কৰি আহিছে, গতিকে কবিয়ে কৈছে যে কি সিহঁতে মানুহে যেনেকৈ মানুহৰ ওচৰত মূৰ দোৱাই মানে কিছুমানে আঁঠু লয়, যিটো আঁঠু লোৱা বুলি কয়, যে আভিজাত্যসকলে সেই যিসকলক টৰ্চাৰ কৰে বা লেণ্ডলৰ্ডসকলে যিবিলাক সাধাৰণ মানুহক টৰ্চাৰ কৰে তেওঁলোকে সেই সৰু মানুহবিলাকক আঁঠু লোৱাবলৈ বাধ্য কৰায়। কিন্তু জীৱ জন্তুসমূহৰ ক্ষেত্ৰত বা জীৱ জন্তুবিলাকৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত নহয়। নট ওৱান ইজ ৰেচপেক্টেবল অ আনহেপি অভাৰ দ্য হোল আৰ্থ, যে পৃথিৱীখনৰ যি পৰ্যায়ে হৈ নাথাকক যেনেকুৱাই হৈ নাথাকক কিয় সিহঁতি নট ওৱান ইজ ৰেচপেক্টেবল অৰ আনহেপি, যে সিহঁতে সেইটোৰ বাবে কেতিয়াও অসুখী নহয়, সিহঁতে কেতিয়াও বেয়া নাপায়। পৃথিৱীখনৰ যেনেকুৱাই অৱস্থা নহওক বা যেনেকুৱা ছিটুৱেশ্যন নহওক সিহঁতক কোনো ধৰণৰ অসুখী অনুভৱ নকৰে। চ' দে শ্ব' দেয়াৰ ৰিলেশ্যনছ টু মি এণ্ড আই একচেপ্ট দেম, আৰু সিহঁতে সিহঁতৰ কাৰ্যবিলাকৰ পৰাই কি দেখুৱায় যে মানুহৰ লগত, মি মানে গোটেই মানৱ জাতিটোৰ কথা পোৱাতে হয়তো ক'ব গৈছে যে মানুহৰ লগত যিটো ৰিলেশ্যন সিহঁতৰ কাৰুকাৰ্যবিলাকৰ পৰা বা সিহঁতৰ যেনেকৈ বসবাস কৰে সেইবিলাকৰ পৰা ৰিলেশ্যনশ্বিপটো স্পষ্ট হৈ উঠে। এণ্ড আই একচেপ্ট দেম, আৰু মই বা কবিয়ে কৈছে যে মই সেইটো সিহঁতৰ যিটো মোৰ লগত ৰিলেশ্যনশ্বিপ আছে সেইটো মই গ্ৰহণ কৰোঁ। দে ব্ৰিং মি টকেনছ অফ মাই চেল্ফ, দে এভিন্স দেম প্লেইনলি ইন দিয়াৰ পজিশ্যন, যে দে ব্ৰিং মি টকেনছ অফ মাই চেল্ফ, যে মোৰ ক্ষেত্ৰত বা মানুহৰ ক্ষেত্ৰত যিখিনি চিহ্ন বা প্ৰতীক আছে, যিখিনি মানৱীয়তাৰ চিহ্ন সেইখিনি কিছু ক্ষেত্ৰত কি হয়, দে এভিন্স দেম প্লেইনলি ইন দিয়াৰ পজিশ্যন, যে সেই জীৱ জন্তুবিলাকে যি কৰি আছে তাত সেই মানুহৰ মানৱীয়তাৰ গুণসমূহ বা মানৱীয়তাৰ চিহ্নসমূহ বা মানৱীয়তাৰ প্ৰতীকসমূহ এভিন্স মানে স্পষ্টভাৱে ফুটি উঠা, যে স্পষ্টভাৱে প্ৰদৰ্শিত হৈ থাকে। ক'ত প্ৰদৰ্শিত হৈ থাকে, যে জীৱ জন্তুবিলাকে যিবিলাক কাৰ্য কৰে সেইবিলাকত, যে মানুহৰ মনৰ মাজৰ পৰা যিবিলাক আৱেগ অনুভূতি মানৱীয়তা নাইকিয়া হৈ গৈছে সেইটো সময়ত, তাৰ পৰিৱৰ্তে সেই মানুহৰ যিখিনি মানৱীয়তাৰ গুণ সেইখিনি বহু সময়ত কবিয়ে ক'ত দেখা পায়, যে সেই জীৱ জন্তুবিলাকৰ কাৰুকাৰ্যবিলাকত স্পষ্টভাৱে ফুটি উঠা দেখা পায়। আই ৱণ্ডাৰ হুৱে দে গেট দ'জ টকেনছ, আৰু কবিয়ে ভাবি আচৰিত হয় যে সেই চিহ্নবিলাক যিবিলাক মানৱীয়তাৰ চিহ্নবিলাক সেইবিলাক ক'ত পালে জীৱ জন্তুবিলাকে। ডিড আই পাছ ডেট ৱে হিউজ টাইমছ এগো এণ্ড নেগলিজেণ্টলি ড্ৰপ দেম, যে আমি ইয়াত আই মানে গোটেইখিনি মানুহৰ কথা কৈছে, গোটেই মানৱ জাতিটোৰ কথা ক'ব গৈছে। আই পাছ ডেট ৱে হিউজ টাইমছ এগো, বহু সময় আগতেই নেকি, এণ্ড নেগলিজেণ্টলি ড্ৰপ দেম, যে গাফিলতি কৰি আমি আমাৰ যিবিলাক মানৱীয়তা গুণ আছিলে, যিবিলাক আমাৰ আৱেগ অনুভূতি আছিলে সেইবিলাক আমি গাফিলতি কৰি গাফিলতি কৰি আমি সেই জীৱ জন্তুবিলাকৰ মাজত এৰি থৈ আহিলোঁ নেকি, কিয়নো এতিয়া সেই মানৱীয়তাৰ গুণবিলাক বা মানুহৰ যিবিলাক আৱেগ অনুভূতি সেইবিলাক মানুহৰ পৰিৱৰ্তে জীৱ জন্তুবিলাকৰ কাৰুকাৰ্যবিলাকতহে স্পষ্টভাৱে প্ৰদৰ্শিত হয়। তো সেইটো হ'ল পয়েমটো। ইয়াতে আমি গম পালোঁ যে জীৱ জন্তুবিলাক কিমান ইন'চেণ্ট হয় সেইটো কথা বৰ্ণনা কৰিব ট্ৰাই কৰিছে। ইয়াৰ উপৰিও মানুহৰ ক্ৰুৱেলিটি আৰু মানুহৰ লাইফটো কেনেকুৱা কমপ্লিকেটেড আৰু মানুহবিলাক কেনেকুৱা কমপ্লিকেটেড আৰু ফল্ছ হয় সেইটো বিষয়েও কবিয়ে বৰ্ণনা কৰিছে। চ' আশা কৰিছোঁ তোমালোকৰ পয়েমটো বুজি পোৱাত হেল্পফুল হ'ব। ইয়াৰ পাছৰ যিটো নেক্সট ভিডিঅ' থাকিব সেইটোত মই ইয়াৰ যিখিনি কুৱেশ্যন আছে তোমালোকৰ টেক্সট বুকত সেইখিনি মই চলিউশ্যন কৰি দেখাব ট্ৰাই কৰিম। চ' থেংক ইউ অল।